Hello everyone! Aji ita loye hisu dhuniya ata tasty ita recipe. Hitu hal kol dilor pakora. To moi kine dore aji pakora bonao. Tene hale bolo aji video to arambho koro. Friends, এতিয়া মই এখিনি বয়েল করিম অলপ মানে 80% বয়েল করিব লাগিব আৰু এখিনি মই ওপৰৰ খিনি লোৱা নাই এখিনি মই 3 4টা পাত এৰুৱাই দি তাৰ পিছৰ খিনি লৈছো তো এখিনি এতিয়া বয়েল হৈ থাকক তাৰ পিছত তো আহো তো ইয়া চাওক মই মিক্সৰন খিনি মানে আগতে ৰেডি কৰিলো আৰু ভিডিঅ' কৰা পাহৰি গলো কি কি দিছো আপোনালোকক কৈ আছো ইয়াতে মই বেচন দিছো 3 চামচ দিছো ডাঙৰ চামচেদি আৰু চাউলৰ গুড়ি দিছো 1 চামচ এনে টেষ্টৰ কাৰণে আৰু ক্ৰাঞ্চি টাইপৰ হ'ব তেতি খায়ো ভাল লাগে আৰু ইয়াতে মই এড কৰিছো নিমখ হালধি জিৰা পাউডাৰ ধনিয়া পাউডাৰ তাৰ পিছত মই দিম জালুকৰ গুড়ি পিছত দিম এটো আৰু ইয়া চাওক মোৰ ধুনিয়াকে বয়েল হৈ আছে আৰু এটো মই 80% হে বয়েল কৰিম তো এতিয়া এখিনিতে মই অলপ মানে নিমখ দি দিলো বয়েল কৰাৰ পিছত এনেকুৱা হৈ গৈছে এতিয়া মই ৰেড চিলি পাউডাৰখিনি দি দিলো আপোনালোকে ইচ্ছা কৰিলে ইয়াত কলা জিৰা গুড় নহলে গোলমৰিচ এটো দিব পাৰে আৰু টেষ্টটো তেতিয়া ভাল লাগিব আৰু পিয়াজ দিব পাৰে কেঁচা জলকীয়া দিব পাৰে তো মই অলপ ৰেড চিলি পাউডাৰ দিলো আৰু কেতিয়াবা বেটাই খাব মানে বিচাৰে ন এই কাৰণে আৰু এইটো ৰেড চিলি পাউডাৰ ইমান জালা নাই আৰু অলপ অলপ তো এতিয়া মই এনেকে চামুচে দি লৈ লৈ ভাজিম চাই থাকক আৰু এটা কথা বেচনখিনি মানে মই 15-20 মিনিটৰ কাৰণে এনেকে মিক্স কৰি ৰাখি থৈছো তেতিয়া হলে ভাল হয় পকৰা বিলাক আৰু টেষ্ট লাগে তেতিয়া আৰু জি সকলে পকৰা বনায় সিহতে তো জানে কেনেকুৱা কিমান টাইম ৰাখিব লাগে আৰু ধুনিয়াকে মিক্সৰনখিনি কৰিব লাগে এনেকৈ মই বাকি কেইটাও এনেদৰে ভাজি ললো তো ফ্রেন্ডস আজি ভিডিওটো আপোনালোকক কেনে লাগিল কমেন্টত জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ারো কৰিব আপোনালোকৰ পৰিয়াল বা বন্ধু-বান্ধৱী বৰৰ হৈতে আৰু যি সকলে নতুনকৈ ভিডিও চাই আছে মোৰ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আই বটনটো অল কৰি থব তেতিয়া হলে আপোনালোকে মোৰ ভিডিওৰ নোটিফিকেশন বিলাক সোনকালে পাই যাব তেনে হলে আজি লৈ আহিছো বাই বাই পুনৰবাৰ লগ পাম নতুন এটা ভিডিওৰ হৈতে